এতিয়া মই বনাম এ বি চি জুচ। ইয়াতে থাকিব গাজৰ, আপেল, বিট, পুদিনা আৰু লগতে থাকিব অকণমান আদা। এইফালে মই এয়া আপেল, বিট, গাজৰ, পুদিনা আৰু আদাটো আদাখিনি বঢ়িয়াকৈ চাফা কৰি ল'লোঁ কাটি পেলাই। এতিয়া মই কোল্ড প্ৰেছ জুইচাৰটোত এই গোটেইখিনি দিম। আপোনালোকে সদায় যেতিয়া জুইচাৰত বস্তুখিনি দিব তেতিয়া সদায় সৰু সৰুকৈ কাটি কাটি ল'ব, গোটেইটো ডাঙৰ সোমাই যায় কিন্তু তথাপিও মানে ভালদৰে জুচ নোলায়। সেইটো কাৰণে যিমান সৰু পাৰে সিমান সৰু সৰুকৈ কাটি জুইচাৰত দিব। ইয়াতে মই আপেলখিনি সবতকৈ লাষ্টত দিম। এতিয়া মই আপেলখিনি দিম। এয়া চাওক এইখিনি জুচ। এই জুচটো কয় এ বি চি জুচ। এতিয়া মই ক'ম যে এ বি চি জুচ খোৱাৰ বেনিফিট কি হয়। এইটো হৈছে এটা লিভাৰ ডিটক্স জুচ। যেতিয়া মোৰ লিভাৰৰ প্ৰব্লেম চলি আছিল তেতিয়া মই এই জুচ খাইছিলোঁ। আৰু এই জুচটো খোৱাৰ দ্বিতীয়টো বেনিফিট হ'ল আপোনাৰ স্কিনখন খুবেই ভাল হয়, স্কিনখন দেখিবলৈ বহুত ধুনীয়া হয়, উজ্জ্বল হয়। গতিকে এই জুচটো মই যিমান পাৰোঁ চেষ্টা কৰোঁ সদায় খাবৰ কাৰণে। আপোনালোকেও এনেকৈ জুচ বনাব আৰু ঘৰতে ধুনীয়াকৈ খাব।